কমৰ পৰা ওপৰত আছে কাইলৈ হয়তো এই ৰাইট ইয়াৰ পৰা তললৈকে যাব আকৌ লেফ্ট সাইডত আহিব এনেকৈ আছিলে কিন্তু এতিয়া আপোনাৰ তাত অহাৰ পৰা একদম পুৰা মানে ফ্ৰী পাইছোঁ আৰু মানে আৰু কি নাম আপোনাৰ? মোৰ নাম নাৰায়ণ ডেকা। অ'কে, ক'ৰ পৰা আহিছে? মই চিপাঝাৰৰ পৰা আহিছোঁ। কি অসুবিধা আছিলে আপোনাৰ যে ইয়াতে আহিলে আপুনি? অসুবিধা মানে 2019তে মই এবাৰ পৰিছিলোঁ তাৰে কিছুদিন পিছৰ পৰা ধৰ মই বিষটো অনুভৱ কৰিছোঁ আৰু পৰাৰ লগে লগে চিকিৎসাও কৰিছিলোঁ তেতিয়া এইটো প্ৰব্লেমটো মই গম পোৱা নাছিলোঁ মানে সাধাৰণ চোট লাগিছিলে আৰু কিন্তু মই এই প্ৰব্লেমটো পোৱা নাছিলোঁ তাৰে কিছুদিন পিছৰ পৰা মানে বিষটো আহি এনেকৈ নাপাই গ'লে। ক'ত বিষটো আহি গ'ল আপোনাৰ? বিষটো এই কমৰ চেণ্টাৰত আহে আৰু কেতিয়াবা মানে ছাইডটো প্ৰায় চাইন্সটো সলনি হৈ থাকে ৰোটেশ্যন হৈ থাকে যদি আজি মানে কমৰ পৰা ওপৰত আছে কাইলৈ হয়তো এই ৰাইট ছাইডত ইয়াৰ পৰা তললৈকে যাব অ'কে যদি ইয়াত দুদিন আকৌ আছে আকৌ লেফ্ট সাইডত আহিব এনেকৈ আছিলে কিন্তু এতিয়া আপোনাৰ তাত অহাৰ পৰা একদম পুৰা মানে ফ্ৰী পাইছোঁ আৰু মানে আৰু চিয়'ৰ হয় আৰাম আছে বহুতখিনি আৰাম পাইছোঁ। পেইন কিলাৰটো খোৱা নাই? পেইন কিলাৰটো তেতিয়া এইকেইদিন খোৱা নাই আগত খাইছে হয় আগতে খাইছোঁ বা ইনজেকশ্যনো মাৰিছিলোঁ তাতে প্ৰায় মই 18-20 দিনৰ মূৰে মূৰে মানে ইনজেকশ্যনটো মাৰিয়ে থাকিব লাগে পেইন কিলাৰ। অঁ আচ্ছা আৰু ইয়াতেও আপুনি খাইছিলে? খাইছিলোঁ। এতিয়াতো খোৱা নাই? এতিয়া আৰু খোৱা নাই মানে। গুড। চ' তেনেহ'লে সম্পূৰ্ণ কথাখিনি যেতিয়া শুনিলে এইটো লেট নকৰোঁ বৰিং নকৰোঁ ট্ৰিটমেণ্ট ষ্টাৰ্ট কৰোঁ কিছুমান ক্লিপছ দেখাওঁ আপোনালোকক আশা কৰোঁ ভাল লাগিলে আপুনি শ্বেয়াৰ কৰিব ভিডিঅ'টো য'ত আৰু কেইজন মানুহে আৰু বহুত মানুহে ভাল হ'ব পাৰে ৰাইট ঠিক আছে ষ্টাৰ্ট ধীৰা প্ৰথমতে ভয় লাগিছিলে হয় এতিয়া লাগিছে নাই ঠিক আছে ঢিলা আৰু পুৰা ঢিলা ঢিলা উপর উঠো সিধা এইটো ঢিলা ঢিলা এটা খোজকাঢ়ি পেলাই চাওক কেনেকুৱা লাগিছে বহুত ভাল লাগিছে শিওৰ হয় বিগ কম হয় শিওৰ